नमस्कार सबेद आपनलोके पाबलगिया दिए बकेया एरियार तार माने पाँच माहर एरियार टकाखिनि केतिया पाबो आरो इयाके लै बहुत सार बायदे आमार पुरा जानिबोले बिचारिसे आरो आमि एइ क्षेत्रत विभागीय अफिसत आमि खबर लैछिलु आरो हेइ खबर भित्तित आमि कबले ओलाइछो हे भित्तित सम्पूर्ण चाब आनहाते आमार चेनेलटो नतुनकै सवा सार बायदे सकललै एटा अनुरोध सरकारी कर्मचारी और पेन्शनर सकते प्रतिष्ठित एकमात्र यूट्यूब चेनेल आसाम गव इम्प्लय चेनेल जो तो सबसक्राइब करा ना तेहले सबसक्राइब कर लब श्रावित आम अफिस जोाजोग कर जानवम से बर्तमान समय आपन जी चार शतांश मरगिया बानस बृद्धि और सैया जीतु आपनर डिसेम्बर माह दरमहार सहित आपल वर्धित दरमहार लाभ सहे बर्तमान अफिस समूह আপোনালোকৰ ৪৬ শতাংশ দিয়ে ধৰি আপোনালোকৰ ডিচেম্বৰৰ দৰমহাসমূহ বনাই থকা হৈছে আৰু সেই কামত বৰ্তমান ব্যস্ত থকা বুলি আমি জানিব পাৰিছোঁ আৰু সেয়েহে যিহেতু আপোনালোকক ডিচেম্বৰ মাহৰ ভিতৰতেই আপোনালোকে আধা এৰিয়াৰৰ টকাখিনি পাব বুলি কেবিনেট বৈঠকৰ সিদ্ধান্ত লৈছে আৰু সেয়েহে আমি পোৱা খবৰৰ ভিত্তিত আপোনালোকে ডিচেম্বৰ মাহৰ শেষত তাৰমানে ধৰক আপোনালোকে জানুৱাৰী মাহৰ ১৫ তাৰিখৰ আশে পাশেহে আপোনালোকে এৰিয়াৰৰ টকাখিনি পাবলৈ সক্ষম হ'ব আৰু সেয়াও আধা আৰু বাকীখিনি আপোনাৰ কেবিনেট সিদ্ধান্ত মৰ্মে আৰু বিভাগীয় বিত্ত বিভাগৰ জাননী মৰ্মে সেয়া বাকীখিনি ২০২৪ চনৰ এপ্ৰিল মাহত বাকী ৫০% এৰিয়াৰখিনি লাভ কৰিব আৰু সেয়েহে আপোনালোকে এৰিয়াৰখিনি পোৱাত আৰু কেইদিনমান দেৰি হ'ব বুলি আমি আপোনালোকক জনালোঁ সেয়েহে ভিডিঅ'টো নিশ্চয়তে লাইক দি আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম।